नमस्कार मनोकल मैं हिद आपलोग सकलोके स्वागतम जानाइछु आमार ए चैनल डिटेल बंधुलिके मनोकल आपनालके हयतो शुनिसे जे किसुदिन पिसोते रिलायंस जिओ आइडिया वोडाफोन आरो एयरटेले निजर डाटार प्राइस होमो माने दाम होमो बढाबले কৈ আছে আৰু হয়তো আপুনি ইতিয়া কিছুদিন পিছতে মান্থলি 800 পৰা 1200 টকা খৰচ কৰিব লাগিব আপোনাৰ ডাটাৰ কাৰণে মনকল আজিৰ ভিডিওটোত আমি এই টপিকটোৰ ওপৰত কথা পাতিম যে ডাটা চাৰ্জ কিয় ইনক্ৰিজ হ'বলৈ গৈ আছে কিমান ইনক্ৰিজ হ'ব আৰু ইনক্ৰিজ হ'লে আপুনি মান্থলি কিমান টকা খৰচ কৰিব লাগিব মনকল প্ৰথমতে যদি আমি আমাৰ ভাৰতীয় টেলিকম ইণ্ডাষ্ট্ৰীটোক চাওঁ 2-3 বছৰ আগতে ৰিলায়েন্স জিঅ অহাৰ আগতে আমাৰ পৰা ডাটা নামত বহুত পইচা লোৱা হৈছিল জিঅ আহিলে জিঅ ডাটা ফ্ৰী কৰি দিলে আৰু সেই কাৰণে ম্যাক্সিমাম কাস্টমাৰ জিঅ লৈকে ট্ৰান্সফাৰড হৈ গল লাহেলে জিঅ নিজৰ সাৰ্ভিসৰ কাৰণে পইচা লোৱা হল বাট কি পইচা সমূহ বহুত এফৰ্ডেবল আছিল কাৰণ ম্যাক্সিমাম কাস্টমাৰ আইডিয়া ভোডাফোন এয়াৰটেল আৰু বেলেগ বেলেগ কোম্পানীৰ পৰা জিঅ লৈকে গুচি গল আৰু সেই কাৰণে বাকি বিলা কোম্পানীও নিজৰ চাবি চাৰ্জেস নিজৰ ডাটা চাৰ্জেস বিলা কমাই দিলে আৰু তাৰ কাৰণে কি হল আমাৰ যে গোটেই টেলিকম ইণ্ডাষ্ট্ৰীটো লছত গুচি গল আৰু এই লছ হোৱাৰ কথা যদি আমি কওঁ লছ হোৱাৰ পিছত এই ৰিসেন্টলি আপোনালোকে হয়তো শুনিছিলে যেটো আইডিয়া ভোডাফোন বৰ্তমান ভোডাফোন আৰু আইডিয়া কোম্পানী দুটা মিলি এটা হৈছে তেওঁলোকে লাষ্ট ইয়াৰ 2019 যদি লাষ্ট 3 মাহৰ কথা কয় কৈছিলে যে তাতে তেওঁলোকৰ 6500 কোটি টকাৰ লোকসান হৈছিল আৰু তেওঁলোকে কৈছিলে যে কোম্পানী সৰকাৰে বা কোৰ্টে সহায় নকৰে তেনেহলে তেওঁলোকৰ কোম্পানী বন্ধ কৰিব লাগিব যে কিন হক আমাৰ যে টেলিকম ইণ্ডাষ্ট্ৰী হসাকে বহুত লছত চলি আছে আৰু এই কাৰণে টেলিকম ইণ্ডাষ্ট্ৰীত যিখিনি বৰ্তমান আমাৰ আছে জিঅ আইডিয়া ভোডাফোন এয়াৰটেল তেওঁলোকে কৈছে যে আমাৰ সাৰ্ভিস চাৰ্জটো ইনক্ৰিজ কৰিব লাগে নহলে আমাক ডাটা চাৰ্জটো ইনক্ৰিজ কৰিব লাগে ইয়াতে জিঅ TRAI আমাৰ যেটো অথৰিটি Telecom Regulatory Authority of India তেওঁলোকক কৈছে যে আমাৰ ডাটা প্ৰাইসটো ডাটা যেটো ফ্লোৰ প্ৰাইস মানে TRAI কি কৰে এটা মিনিমাম এমাউন্ট দি দিয়ে যে ইমান দাম আপোনালোকে ডাটাৰ কাৰণে লব পাৰে তো তেওঁলোকে কৈছে যে ফ্লোৰ প্ৰাইসটো অলপ ইনক্ৰিজ কৰিব লাগে আৰু পাৰিলে 15 টকা পাৰ জিবি কৰি ফিক্সড কৰি দিব লাগে আৰু কৈছে যে অহা 6 পৰা 9 মাহৰ ভিতৰত 15 টকাটো 20 টকা লৈকে বঢ়াই যাব লাগে আৰু Vodafone Idea আৰু Airtel কৈছে যে আমাৰ সার্ভিস চার্জটো অলপমান বেছি বঢ়াই দিব লাগে তো ইতিয়া আমি কথা পাতিম যে আপুনি বৰ্তমান যিমান ডাটা পাই আছে মানে 1.5 জিবি 1.5 জিবি কে পাই আছে 28 দিনৰ কাৰণে মানে 42 জিবি আপোনালোকে ডাটা পাই আছে যদি 15 টকাকে হয় তাত আপোনালোকে পে কৰিব লাগিব 630 মানে 630 টকা আৰু 20 টকা যদি হৈ যায় আপোনালোকে পে কৰিব লাগিব 840 rupees মানে 840 টকা টেক্স লগাই পেলাই এই দামটো 800 পৰা 1000 বা 1200 লৈকে যাব পাৰে আমাৰ যেটো সকলোৰে ম্যাক্সিমাম যেটো প্ল্যান থাকে এটো 3 মাহৰ থাকে যত আপোনালোকে 126 জিবি ডাটা পায় আৰু যদি 15 টকাকে হয় তাত হ'ব 1890 টকা আৰু যদি 20 টকাকে হয় তাত হ'ব 2520 টকা টেক্স আৰু সাৰ্ভিস চাৰ্জ লগাই পেলাই অকমান আৰু বাঢ়িব 2000 পৰা 2500 ভিতৰত থাকিব তো ইতিয়া যদি ডাটা চাৰ্জ বাঢ়ে 15 পৰা যদি 20 টকা হয় হসাকে আপোনাৰ পকেটত ইয়াৰ প্ৰভাৱ নিশ্চয় পৰিব এটা ডাটা চাৰ্জ বঢ়াৰ পিছত দুটা কাম আপুনি কৰিব পাৰিব এটা হয় আপোনাৰ ডাটা ইউজেজটোক আপুনি কন্ট্ৰোল কৰিব পাৰিব যেটো মোৰ মতে সম্ভৱ নহয় কাৰণ ইমান ডাটা এতিয়া ইউজ কৰি 2-3 বছৰত মানুহৰ ডাটা ইউজ কৰাৰ নিচা এটা লাগি গৈছে মানুহে ইউটিউব আপোনাৰ ইনষ্টাগ্ৰাম ফেসবুক টুইটাৰ নোহাকে নোৱাৰে টিকটক জেনাৰেশনটো কথাই নকও PUBG নোহাকে নোৱাৰে তো সেইকে মোৰ মতে ডাটা যেটো কনজাম্পচন হেতু কম নহব আপোনাৰ পকেটৰ ওপৰতে ইয়াৰ প্ৰভাৱ পৰা দেখা যাব যিকিন হক ইয়াতে যে আমি কথা কো কাস্টমাৰছ তো 90% কাস্টমাৰছ হয় জিঅ ভোডাফোন আইডিয়া আৰু এয়াৰটেলৰ আৰু 10% কাস্টমাৰছ হয় BSNL MTNLৰ এটা যদি সাৰ্ভিস চাৰ্জ সমূহ বা ডাটা চাৰ্জ সমূহ বঢ়োৱা নহয় তো আগতে এই ইণ্ডাষ্ট্ৰীটো ইমান লছত চলি আছে তো আৰু যদি লছ হৈ যায় ইয়াতে যিবিলা কোম্পানীজ আছে বন্ধ হৈ যাব আৰু বজাৰত মাত্ৰ এটা দুটা কোম্পানীয়ে থাকিব মই ইয়াৰ ওপৰত আগতেও এটা ভিডিও বনাইছিলো আপোনালোকে যদি চাব বিচাৰে চাব পাৰে তো ইয়াতে হয়তো লাখ হেকত গৈ পেলাই জিঅ আৰু এয়াৰটেলে থাকি যাব পাৰে আৰু জিঅ আৰু এয়াৰটেলে থাকি গলে বজাৰত কম্পিটিশন নাথাকিব আৰু কম্পিটিশন নাথাকিলে আপুনি আগৰ নিচিনা সার্ভিস নাপাব হয়তো আপুনি সার্ভিস चार्ज बेसी दिबो तार पिছত আপনি ভাল সার্ভিস না পাবো ডাটা স্পিড না পাবো কল ড্ৰপসৰ প্ৰব্লেম পাবো আৰু আপোনাৰ যদি মাৰ্কেটত যদি কম্পিটিশন না থাকে তেনে হলে সাৰ্ভিস বিলাক ইমান ধুনিয়া ধৰণৰ ইমান ভাল পোৱা না যায় আৰু কেকে ডাটা চাৰ্জ ইনক্ৰিজ হওক কাৰণ লস হ'বনলে কোম্পানী সমূহৰ লস হৈ আছে আৰু কোম্পানী সমূহ যদি লসত পৰি এনেকে বন্ধ হৈ যায় তেনে হলে আগলৈ গৈ প্লাই আমাৰে প্ৰব্লেম হ'ব হেহে ডাটা চাৰ্জ ইনক্ৰিজ হলো আমাৰ প্ৰব্লেম Company bond hoye gelo amar problem. To apnalake comment janaok je apnalake ki bisare data charge ba apnar jetu monthly data kane apni jetu price di ase hetu barok ne company hobok lossot gusi jao. Jikin hok mok comment kori nischoy janabo. Video to jodi bhal lagil like eta kori dibo nijor bondhubok logot share koribo. Jodi saise Facebook ot amar page to like koribo jodi saise YouTube ot tena amar channel to subscribe kori bell icon to dabai dibo jate amar notification homo apnalake pai thake. Morgol aji babe ai dhanyabad joy hom.